স্বাগতম জনাইছোঁ আৰু মই আজি উপস্থিত আছোঁ নিজৰ ঘৰতে যিটো গাহৰি এটা ৰুম বনাইছোঁ থকাৰ কাৰণে আৰু গাহৰি পাৰিম বুলি ভাবিছোঁ আৰু গাহৰি বৰ্তমান আছে 3টা এটা আছে মতা দুটা আছে মাইকী আৰু মই আজি আপোনালোকক কোনটো মতা কোনটো মাইকী ধুনীয়াকৈ দেখাই দিবলৈ চেষ্টা কৰিম ইজৰ লাঠিৰে এইটো হৈছে মতা সেই দুটা হৈছে মাইকী এফালে খুজুতি দিলে সোমাই যাব খুজুতি দি দিলোঁ সোমাই গ'ল আৰু বেক কেমেৰা দি আপোনালোক ধুনীয়াকৈ দেখুৱাই আছোঁ মোৰ গাহৰি থোৱা ৰুমখিনি চাওক ইটো হৈছে মতা সেই দুটা হৈছে মাইকী চাওক ইটো আছিল খুব টেঙৰ আৰু এইটো হৈছে খুজুতি দিলে সোমাই যাব এয়া চাওক আৰু যিটো কলপাত দিলে খুবেই খাই কলপাতখিনি আৰু আপোনালোকে চাওক কেনেকুৱা লাগিছে মোৰ যিটো গাহৰি থোৱা ৰুমখিনি